নমস্কাৰ স্বাগতম ইয়া হৈছে চিটি 18 ষ্টুডিঅ'ত মই প্ৰাঞ্জল মুখ্যমন্ত্ৰীৰ এক স্বপ্নৰ প্ৰকল্প গৰুখুটি এই গৰুখুটিক লৈ বিধানসভাৰ মজিয়াত বিতৰ্ক অব্যাহত আছে গৰুখুটি লৈ আবণ্টিত পুঁজিৰ ব্যাপক খেলিমেলিৰ অভিযোগটোৰে বুধবাৰে এক প্ৰকাৰ সদন উত্তাল কৰিলে একাংশ বিৰোধী বিধায়কে সদনৰ মজিয়াত বিৰোধীৰ মুখ বন্ধ কৰিলে বিধায়ক পদ্ম হাজৰিকাই মন্ত্ৰীকো দিলে এচাউৰি গৰুখুটি বিতৰ্ক গৰুখুটিত সাম্প্ৰদায়িকতাৰ ৰহণ নাখানিবলৈ সকিয়নি বিৰোধীক সকলো কথা সাম্প্ৰদায়িক দৃষ্টিৰে নলবৰ কাৰণে মই একাংশ বিধায়কক আহ্বান জনাইছো যে গৰুখুটি প্ৰকল্প কৰিছে এটা ভুল বাৰ্তা যাব নালাগে কেলেংকাৰী প্ৰমাণ হলে ৰাজনৈতিক সন্যাস ল'ব পদ্ম হাজৰিকাই নিবনুৱাসকলক সংগঠিত কৰি এটা কৃষি কৰ্ম কৰিছো উৎপাদন কৰিছো মোক দায়িত্ব দিছে কোনো পইচা এক পইচা অন্ততঃ পবিত্ৰ বিধানসভাত মই বুকুত হাত দি ক'ব পাৰোঁ যে গৰুখুটি প্ৰকল্পৰ এক পইচা কোনোবাই যদি প্ৰমাণ কৰে মই বিধায়কৰ ৰাজনৈতিক সন্মাস ল'ম গৰুখুটিক লৈ অতুল বৰাকো এজাউৰি বিধায়ক পদ্মৰ দৰং জিলাৰ গৰুখুটি প্ৰকল্পক লৈ বিৰোধীয়ে অনা ভয়ংকৰ অভিযোগৰ পিছৰ ৰূপ এয়া চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাৰ সদনৰ মজিয়াত বৰপেটাৰ কংগ্ৰেছী বিধায়ক আব্দুল ৰহিম আহমেদে গৰুখুটি প্ৰকল্প সন্দৰ্ভত উত্থাপন কৰা এটা প্ৰশ্নৰ আগ ধৰি আৰম্ভ হৈছিল গৰুখুটি বিতৰ্ক বিধায়ক আহমেদৰ পোনপটীয়া অভিযোগ চৰকাৰী ধনৰ হৈছে ব্যাপক অপচয় বিধায়ক পদ্ম হাজৰিকাৰ এস্কৰ্ট পাইলটক লৈও টিপ্পনী কৰিছিল আব্দুল ৰহিমে যাৰ 9.5 কোটি টকাৰ ওপৰত ব্যয় কৰি মাত্ৰ 1.11 কোটি টকা পাইছে গতিকে এই প্ৰকল্পৰ দ্বাৰা কোটি কোটি এই ৰাজহ খৰচ কৰি আমাৰ অসমৰ কি লাভ হৈছে আমি দেখিছোঁ আমাৰ পদ্ম হাজৰিকা ডাঙৰীয়াৰ অধ্যক্ষতাত তেখেতক কেবিনেট মৰ্যাদা দিছে তাতে এচি ৰুম লৈছে এস্কৰ্ট লৈ তেখেতে অহা যোৱা কৰিছে এইটো ঠিক আছে আমি ভাল পাইছোঁ কিন্তু ইয়াৰ দ্বাৰা অসমৰ কি লাভ হৈছে এই অভিযোগৰ উত্তৰ দিলে মন্ত্ৰীয়ে যেতিয়াই কিবা এটা চৰকাৰে ভাল কাম কৰিবলৈ যায় তেতিয়াই তেনেধৰণৰ কথাবোৰ আমাৰ বিৰোধী দলৰ সন্মানীয় সদস্যসকলে উত্থাপন কৰে গছপুলি এটা ৰুলে তাৰ পৰা ফল পোৱা নাযায় ইয়াৰ কাৰণে সময় লাগিব তাৰ কাৰণে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আৰু সেইমতে চৰকাৰে ইতিমধ্যে প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে লগে লগে উত্তাল হ'ল সদন বহু সময় ধৰি সদনত বিৰাজ কৰিলে হুলস্থুলীয়া পৰিৱেশ এই সকলোবোৰক লৈ অসন্তুষ্ট আৰু ক্ষুণ্ণ বিধায়ক পদ্ম হাজৰিকাই কৃষি বিভাগৰ কৰ্তন প্ৰস্তাৱৰ বিৰোধিতা কৰি ৰখা বক্তব্যৰ জৰিয়তে দিলে প্ৰতিটো অভিযোগৰ উত্তৰ গৰুখুটিৰ একাউণ্টত জমা আছে 5 কোটি এতিয়াও সেই 9 কোটি টকাৰ 4.62 কোটি টকা এতিয়াও জমা আছে যিটো 5 কোটি দিছে বুলি কৈছে তাৰো 3 কোটি টকা জমা আছে টোটেল 8.62 কোটি টকা এতিয়া আমাৰ জমা আছে গাত AK-47ৰ গুলি স্প্লিণ্টাৰ লৈ কোন বিধায়ক আছে বুলি প্ৰশ্ন কৰি বিৰোধীক উত্তৰ দিলে এস্কৰ্ট পাইলটৰ সন্দৰ্ভত এইটো ভুল বাৰ্তা গুচি গৈছে যে পদ্ম হাজৰিকাই এস্কৰ্ট চেস্কৰ্ট লৈ এনেকৈ ঘূৰি প্ৰকল্প কৰিছে আৰে 2007 চনত কোনোবা বিধায়কৰ হৈছে নেকি কোনোবা বিধায়কে AK-47ৰ গুলি গাত লৈ আজি বিধানসভাত আছে নেকি গেনেটৰ স্প্লিণ্টাৰ লৈ আজি মই বিধানসভাত আছোঁ যদি এনেকৈ ইনচাল কৰা তুলনা মন্তব্য কৰিবলৈ যায় তেতিয়াহ'লে আমি অলপ মনত বৰ বেজাৰ পাওঁ এই ধৰণৰ কথা হ'ব নালাগে তাৰমানে চখত এস্কৰ্ট লৈ ঘূৰি ফুৰা নাই নহয় কৃষি আৰু জলসিঞ্চনৰ আন্তঃগাঁথনিৰ অভাৱ গীৰ গাইসমূহ কি অৱস্থাত আছে সকলোবোৰ ক'লে চতিয়াৰ বিধায়ক পদ্ম হাজৰিকাই ইয়াৰ মাজতে মন্ত্ৰী অতুল বৰাই গৰুখুটি সন্দৰ্ভত কথাবোৰ স্পষ্টকৈ নোকোৱাক লৈও অসন্তুষ্টি প্ৰকাশ কৰিলে পদ্ম হাজৰিকাই নিশ্চয় কৃষি বিভাগত মই ভাবোঁ যে পৰিৱৰ্তন যথেষ্ট আহিছে মই এইটো নকওঁ যে কৃষি বিভাগ আগৰ নিচিনা হৈ আছে বুলি আগতকৈ যথেষ্ট পৰিৱৰ্তন হৈছে আৰু ত্বৰান্বিত কৰিবৰ কাৰণে মন্ত্ৰী ডাঙৰীয়াই জিলা ভিত্তিত নিজে উপস্থিত থাকি যদি এক পদক্ষেপ লয় নিশ্চয় আমি আমাৰ যুৱশক্তিক বিশেষকৈ আকৰ্ষিত কৃষি কৰ্মলৈ কৰিব পাৰিম উল্লেখ্য যে দৰং জিলাৰ গৰুখুটিত হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ আৰম্ভণিতে চৰকাৰী ভূমিত সন্দেহজনক লোকক উচ্ছেদ কৰি আৰম্ভ হৈছিল গৰুখুটি প্ৰকল্প এই প্ৰকল্পৰ জৰিয়তে জৈৱিক কৃষিলৈ আমূল পৰিৱৰ্তন অনাৰ চেষ্টা কৰিছিল চৰকাৰে কিন্তু এই চেষ্টাক লৈয়েই অব্যাহত আছে প্ৰথমৰে পৰা বিতৰ্ক প্ৰভাস সিং আৰু সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট